हेलो फ्रेंड्स सकलोके रंगाली बिहुर शुभेच्छा जासिलु आजि मय एटा नतुन भिडिओ लै आहिछु आपनालोकर ओसरत एइ भिडिओटो मोर लरार स्कुलर भिडिओ हय इयाटर स्कुलत बिहु होइसिले माने प्री बिहु सेलिब्रेशन मय तारे केतामान भिडिओ करि थैसिलु भाबिलु भिडिओ केटा आपनालोकक एबार देखाओ ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে জনাব। হেলো ফ্রেন্ডস, আজি মই দৌড়ি আছো। কো দৌড়ি আছা? স্কুলত। কো দৌড়িছিলা তুমি? মোৰ জীৱন টাইম হৈছিল যে। কো দৌড়ি আছা তুমি, গৈছা কত তুমি? ইয়াতে। ইমান ধুনু লাগিছে, দৌড়ি দৌড়ি কত গৈ আছা? এই নাচনী গীতা কাহত কিয় নগলা? চোৱাচোন ইমান ধুনীয়া নাচনী। কত দৌড়ি আছা তুমি? ভাল লাগে নেকি? তোমাৰ স্কুলত ধুনীয়া বিহু হৈছে, নাচিছানে নাই তুমি? আৰু তোমাৰ ফ্ৰেণ্ডবিলাকে নাচিছানে নাই? কি আছিলে স্কুলত তোমাৰ? বিহু আছিল আজি বহুত দিন হ'ল। তুমি বিহু নাচিছিলানে? নাচিছিলোঁ। আৰু মেমবিলাকে নাচিছিলে নে নাই? নাচিছিল। কি গান গাইছিলা তুমি কোৱাচোন? ফটো দিছো সবৰে লগত ফটো দিছো আৰু চিনি পাইছানে ফ্ৰেণ্ডবিলাক? ধুনীয়া লাগিছে আৰু